ধলে জুনা কর রোদ পোহরর বাব তরা যুগে যুগে বিয়পিলে ভোলা না যাও বিসারি তাইকে নেকৈ লৈ আনিলোঁ মা, তই বেয়া নাপাবি। তই দেখোন বোৱাৰী এজনী লাগে, বোৱাৰী এজনী লাগে বুলি কৈ আছিলি, সেইকাৰণে লৈ আনিলোঁ। অঁ মই জানো, অনাৰ আগতে তোক এবাৰ জনাব লাগিছিল, সময়কে কৰিব নোৱাৰিলোঁ নহয়। ঐ মাক সেৱা এটা কৰ। হ'ব হ'ব হ'ব। কি নামটো? ললিতা। কি কৰোঁ, এবাৰ চাই আহোঁগৈ নেকি? নালাগে দিয়া। কি হ'ব নগ'লে? সিহঁতক অলপ সহজ হ'বলৈ দিয়া, এতিয়া গ'লে সিহঁতে অসুবিধাও পাব পাৰে, তাতে সিহঁতে একো জনোৱাও নাই নহয়। চিহ, ছোৱালীজনী চাবলৈ মোৰ ইমান মন গৈছে। তাইনো যাব ক'লৈ, সেইখন ঘৰতেতো থাকিব, ৰাতিপুৱালৈ ধৈৰ্য ধৰাচোন, দেখিবাই। আহা আহা, জুমাজুমি কৰি চাই থাকিব নালাগে। এনেকৈ বেছিকৈ জুমাজুমি কৰি নাথাকিবা মনিকা, বেয়া দেখি। আপুনিও দেখোন চাইছে, তোমাৰ দৰে এনেকৈ মই জুমাজুমি কৰি থকা নাই নহয়। ছোৱালীজনী দেখোন ধুনীয়া। নন্দই দেখোন ইমান ধুনীয়া ছোৱালীজনী পালে, আচৰিত। কিহে নন্দ, অ তই মনে মনে বিয়া এখন পাতি দিলি ন? তই মানুহ মাগুৰ আছ দেই, কেইদিনমান ফুৰিবলৈ গৈ কামটো কৰিয়ে পেলালি। হে যাওঁতে সেইটো ভাবি যোৱা নাছিলো নহয়। এই তাৰ কথা শুনা, সি বোলে একো ভবাই নাছিল, আহুতি কৰিলে চাগে। বাৰু খোৱাটো হৈ গ'ল, এতিয়া খানাটো কেতিয়া খোৱাবি ক? খানা বিয়াখনটো মনে মনে পাতিলিয়ে, এতিয়া খানাটো নোখোৱালে নহ'ব নহয়। অঁ কেলৈ নোখোৱাব আকৌ, খোৱাব লাগিব, খোৱাব লাগিব। চাওঁচোন বাৰু, খানাটো খাম বাৰু, তাৰ আগতে তাৰ কইনাজনীক চাব লাগিব, চাব যাব লাগিব। ঐ কেতিয়া চাবলৈ যাম ক? বৰ ঘৰৰ মেকুৰী সৰু ঘৰলৈ যাই ঢাকন পেলাই পঁইতা ভাত। এনেকৈ বিয়া পাতিলে নহয় নহয়, যোৱা গাখীৰ খাই লৈগৈ যোৱা।
সি যদি বিয়া পাতিম বুলি ভাবিছিলে তেনেহলে ঘৰ দুৱাৰবোৰ ঠিক কৰি ল'ব লাগিছিলে। এতিয়া বাৰু মানুহজনী শুব ক'ত, খাব ক'ত, নাই যি নাই, গা ধোৱা ঘৰ এটাও নাই, এতিয়া আমাৰহে অসুবিধা হ'ব। আমাৰ আকৌ কি অসুবিধা হ'ব? মানুহজনী মুকলিকৈ ধোৱা পখলা কৰিলে আমিনো ওলোৱা সোমাও কৰিম কেনেকৈ? আমি সেইবোৰলে মন নকৰিলে হ'ল। কিনো কথাবোৰ কৈ থাকেও, মানুহৰ চকু নগলৈ যায় সগলৈ যায়। এনেকৈ বিয়া পাতিলে নহয় নহয়, মানুহৰ সুবিধা অসুবিধাৰ কথা চিন্তা কৰিব লাগে। নন্দই সুবিধা অসুবিধাৰ কথা চিন্তা কৰা হলে এই জনমত তাৰ বিয়া নহলেই হয়। ইমান ধুনীয়া ছোৱালীজনী ক'ত আহি পৰিল, এই মানুহ ঘৰকো মানিছো দেই। মানুহজনীৰ ঘৰৰ কথা কৈছা? অঁ, ক'ৰ ল'ৰা ক'ৰ কথা একো বাজ বিচাৰ নকৰাকৈ ছোৱালীজনীক এনেকৈ বিয়া দি দিয়েনে? নন্দ বেয়া ল'ৰা নহয় নহয়, দস্তুমত কষ্ট কৰি খোৱা ল'ৰা। সেইটো হয়, কিন্তু বিয়া বাৰু ক্ষেত্ৰত অলপ চোৱা চিতা কৰিব লাগে। চাইছে চাগে সিহঁতে, নোচোৱাকৈ দিবনে? নাই নাই, চোৱা নাই। তুমি কেনেকৈ জানিলা? চোৱা হ'লে এনেকুৱা ঘৰ এখনলৈ ছোৱালী বিয়া দিয়ে নেকি? বেৰখন সলাম বুলি সেই যে ঢোকা এটা দিছিল, ঢোকা দিয়া বাঁহ এডালো পচিল, বেৰখন কিন্তু সলাব নোৱাৰিলে। বিয়া বাৰু পাতিলে যেতিয়া এতিয়া অৱস্থা বেছি বেয়াহে হ'ব, খাউৰীয়া বাঢ়িবহে, নকমে নহয়। এই নন্দৰ ঘৰ নন্দৰ কথা, আমিনো সেইবোৰ কথা আলোচনা কৰি কি লাভ? লাভ লোকচানৰ কথা পতা নাই নহয়, যিটো চকুৰে দেখিছো সেইটোহে কৈছো। হ'ব দিয়া, সি তাৰ সংসাৰ কেনেকৈ চলাই চলক, লোকৰ কথা এনেকৈ আলোচনা কৰি থকাটো বেয়া কথা। এওঁ যে অকণ বেছিয়ে কৰে। আমাৰ আৰু একোৱেই নাই, নন্দই কৈছে চাগে কথাটো, দুই এটা কিবা কিবি কৈছে। বিয়াৰ কথা আগতে জনা হ'লে আগতে ক'লোহেঁতেন কথাখিনি, এতিয়া বিয়াৰ কথা গমেই নাপালো নহয়। বাৰু যি হ'ল ভালেই হ'ল, আজি কিমান দিনৰ পৰা তাক বিয়াৰ কথা কৈ চিঞৰি আছো, নাই সি মোৰ কথা কানেই নকৰে। শেষত বা কোন ঈশ্বৰে তাৰ মূৰত সুবুদ্ধি দিলে, সি জানে আৰু সেই নেদেখাজনে জানে, মোৰনো কেইদিন। তাৰ সংসাৰখন দেখি যাব পাৰিলোঁ যেতিয়া অকণমান শান্তিত মৰিব পাৰিম। সা সম্পত্তি ঘৰ দুৱাৰ বুলিবলৈ একোৱেই নাই, যি আছে তাকে নিজৰ বুলি ভাবিবি, সংসাৰখন চলাই নিবি। তহঁতক সুখত থকা দেখিবলৈ পালেই মোৰ শান্তি। ল'ৰাটো বেয়া নহয়, খালি এলেই হোৱা, এটা কাম কৰিলে আন এটা পাহৰে। মই আৰু ইমান দিনে চিঞৰি চিঞৰি ঠিক কৰিব নোৱাৰিলোঁ, এতিয়া আৰু তোৰ ওপৰতে ভৰসা। তই ভালকৈ চলাব জানিলে সিও তোক কষ্টতে ৰাখে। মই তোক কৈছোৱেই, এই মাটিডোখৰ আমাৰ নিজৰ নহয়, মহাজনৰ মাটি, তেওঁৰ মাটিৰ অভাৱ নাই। মানুহজন নাথাকেও ইয়াত, চহৰত থাকে, বজাৰখন ওচৰতে। কাৰণে নন্দই মহাজনৰ ভাগিনীয়েকক ক'লে, বোলো ইয়াতে ঘৰ এটা সাজি থাকোঁ, আপোনালোকক একো অসুবিধা নকৰোঁ। ল'ৰাটোৱেও না নকৰিলে, এই ঘৰটো বনাই আৰু ইয়াতে থাকি গ'লোঁ, এতিয়া ভালকৈ আছোঁ আৰু, পাছত কি হয় নাজানো। ওচৰ চুবুৰীয়া বুলি এই ৰায়চৌধুৰী ঘৰখন আছে, চৰকাৰী চাকৰি কৰা মানুহৰ ঘৰ যদিও একেবাৰে আমাৰ নিজৰ ঘৰৰ দৰে। আমাৰ দুইটাকে বৰ মৰম কৰে তেওঁলোকে, তোকো কৰিব। এটা কথা মনত ৰাখিবি, মৰম দিব জানিলে সকলোৱে মৰম পায়। তোক তেওঁলোকৰ লগত চিনাকি কৰি দিয়াই নাই নহয়, লৈ যাম বাৰু। হেৰা শুনিছা, ছোৱালীজনীক আজি থৈ যাবহি। কোন ছোৱালী? কাম কৰা ছোৱালীজনী আকৌ, তুমি লোৱেনৰ কথা কোৱা নাছিলা জানো? আজি আহিব নেকি? অঁ, তাই আহিব যেতিয়া মইনাহঁতৰ চোৱা চিতা কৰা আঠ এটা মৰিল। মই ভাবিছোঁ এইবাৰ তোমাৰ অপাৰেশ্যনটো কৰিয়ে লওঁ নেকি। নাই নাই, কাম কৰা ছোৱালীৰ হাতত ল'ৰা ছোৱালী এৰি থৈ যাব নোৱাৰি নহয়, কিবা এটাতো এৰাধাৰ কৰিব লাগিব। নন্দহঁত ওচৰত আছেই যেতিয়া, এইবাৰ তোমাৰ অপাৰেশ্যনটো কৰিয়ে লওঁ বুলি ভাবিছোঁ। এনেকৈ বিষ লৈ থকাটো কিন্তু ভাল কথা নহয়, পিছত ডক্টৰে হাত দাঙি দিলে কি কৰিবা? ভাবি চাওঁ ৰ'ব। ভাবিব লগা কি কথা আছে, বেছি দেৰি কৰি থাকিলে কিন্তু নিজৰে বিপদ হ'ব দেই। মই কৈ থলোঁ, বহুদিনৰ কথা নহয় নহয়, দুই তিনিদিনৰ কথাহে।
সেই এটা বা দুটা দিন বাইহঁতক আমাৰ ঘৰতে থাকিবলৈ কৈ যাম। তেওঁলোকে বাই নাম লওঁতে বাই ওলালহি। এই আহ, লাজ কৰিব নালাগে, মই দেখোন তোক কৈছোৱে, এইখন মোৰ নিজৰ ঘৰৰ দৰে। বল কি হ'ল বাই? বোৱাৰীলৈ আনিলা নেকি? অঁ, ই কুকুৰে মনে মনে কি কাম কৰিলে দেখিছ? আপুনি দেখোন তাক বিয়াৰ কাৰণে জোৰ কৰি আছিলে, আপুনি ভাবি থকা কামটোকে কৰিলে। আপুনি ভালহে পাব লাগে। ক'তনো মই বেয়া পাইছো বুলি কৈছো, জনা শুনাকে কৰা হলে ভাল আছিল। হ'ব, এতিয়াও একো বেয়া হোৱা নাই নহয়, সংসাৰখনহে পাতিব লাগে। মানুহক জনাই শুনাই পাতিব লাগিব বুলি কোনো কথা নাই নহয়। তুমি থিয় হৈ আছা যে মণিকা, লাজ নকৰিবি, বহ বহা বহা। আকৌ কি নাম তোমাৰ? ললিতা। ললিতা, ঘৰত কোন কোন আছে তোমাৰ? এ নকবি আও, আমাৰ ঘৰ দৰে একেই, থাকোঁতে সবেই আছে, হলে কিটো হ'ব, টকা পইচা নাই আমাৰ নিচিনা, সেইকাৰণে ইহঁতৰ ঘৰ মানুহে জাক জমককৈ বিয়া নাপাতি ল'ৰা পাই পঠিয়াই দিলে। তাকে মই তাইক কৈছোঁ, বোলো আহিলি যেতিয়া দুইটাই কৰি মেলি খাবি আৰু। ভাল হ'ব দিয়া, নন্দ কামিয়াল ল'ৰা, ঘৰখন সি ভালদৰে চলাব। জানো আৰু পাই ঈশ্বৰে কপালত কি লিখি থৈছে। মই সুখ খাব বিচৰা নাই, ইহঁতি সুখত থাকিলে মোৰ সুখ। অ হেৰি নহয়, মই নাহাতক মাতি দেচোন, কইনাজনী চাও। সিহঁতক অলপ আগতে খুৱাই বোৱাই শুৱাই থৈছোঁ, ৰাতি সোনকালে টোপনি ধৰে নহয়, পঢ়িব লাগে। আপোনালোক বহক, মই এতিয়াই চাহ বাকী আনোগৈ। মইনা মাকৰ গা বেয়া হৈ আছে নেকি? গাটো দেখোন বেয়াই, ভাল পোৱাই নাই নহয়। ভাল ডাক্তৰজনক নেদেখুৱা কেলে? পইচা পাতি নাই বোলে, সেইটো এটা কথা। পইচা পাতি নাই বাৰু, কিন্তু বেলেগ এটা কাৰণতে চিকিৎসাটো ভালকে কৰিব পৰা নাই। কি কাৰণ? ডক্তৰৰ মতে সৰু অপাৰেচন এটা কৰিব লাগিব, অপাৰেচনটো কৰিবলৈ হলে কেইদিনমান হস্পিটেলত থাকিব লাগিব, ইয়াত ল'ৰা ছোৱালীকেইটাৰ কি হ'ব? ল'ৰা ছোৱালীকেইটাক মাকে এৰিবলৈ বিচৰা নাই। সেইটোনো কি কথা, আমিবোৰ নাই নেকি, এতিয়া আকৌ এৰিও আহিল। তাকে, কিবা এটা কৰিব লাগিব এইবাৰ। হেৰি কৰ, তাই গাটো যদি বেছিকে বেয়া লাগিছে আমাক চাহ কৈ খুৱাব নালাগে, আমি চাহ খাবলৈ অহা নাই নহয়। মই এক চিনাকি কৰি দিবলৈহে আহিছো, প্ৰথমবাৰৰ কাৰণে মানুহজনী আহিছে, চাহ কিয় নাখাব? তেনেহলে ঐ তই যা চাহ কণ বাকৈ। নাই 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 নাই, নতুন মানুহজনী, নিজৰ ঘৰখনতে একো আওভাৱ পোৱা নাই, তাতে আকৌ বেলেগৰ ঘৰত। এ সেইটোনো কি কথা, দেখুৱাই দিলে পাৰিব, চাহকণে ভাত ৰান্ধিবলৈ কোৱা নাই নহয়, যা তাইক দেখুৱাই দেগৈ। বৌলোক দেখুৱাই দিব, মই পাৰিম। মই তাইক কৈছো নহয়, এইখন ঘৰ আমাৰ নিজৰ নিচিনা, যা তাইক দেখুৱাই দেগৈ, পাৰিব। আহা তেনেহলে, যা। বায়ে পঠিয়াই দিছে চাহ বাকিবলৈ, মই নালাগে বুলিয়েই কৈছিলোঁ, বায়ে নুশুনিলে, বোলে বিষ চিষ লৈ তুমি চাহ বাকি থাকিব নালাগে। দিয়া দেখো দিয়া, ক'ত কি বস্তু আছে। তুমি নালাগে দিয়া, মই পাৰিম। মই পাৰিম নহয় বাইদেউ, এইবোৰ চাহ ভাত ৰন্ধা আমাৰ বাবে সৰু কথা। তুমি তেনেকৈ ভাবিছা যদি বোলা, ক'ত কি আছে মই দেখুৱাই দিওঁ। আহা।
চা লক। কোনে কোনে লিখি থলে জোনাকৰ ৰদ পোহৰৰ বাবতৰা যুগে যুগে বিয়পিলে ভোলা নাযাওঁ বিচাৰি। আৰু শুনচোন, মানুহজনী গাটো বেয়া, তই চব কাম বন কৰি মেলি যাবি। অ মই গৈ থাকো। কিবা কাম থাকিলে ক'ব, মই আহিম। আহিছো যোৱা। হেৰা, নন্দই বৰ ভাল ছোৱালীজনী পাইছে যেন পাইছো, বুজিছা? একেদিনাখনতে কেনেকৈ ঘৰখন আপোন কৰি ল'লে দেখিছা? তুমি ঠিকেই কৈছিলা, বুজিছা? কি ছোৱালী, ক'ত পৰিব লাগিছিল, কাৰ ওচৰত আহি পৰিলেহি? ইমান ধুনীয়া মানুহজনী নন্দই ভালকৈ ৰাখিব পাৰিবনে? তাৰ ঘৈণীয়েক, সি যি কয় কৰিব, আমাৰ সেইবোৰ ভাবি থকা দৰকাৰ নাই। ভাবি থকা নাইহে, কথাটোহে কৈছোঁ। মাকৰ ঘৰটো দুখে দুখে কটালে, আৰু ইয়াতে কি পাব জানোৱে, মানুহজনীলৈ কিবা এটা বেয়া লাগে, বুজিছা? তাৰ কাৰণে বেয়া লাগিল, কি কাৰণত? সদায়নো একেবোৰ কামকে কিমান কৰি থাকিবি, আমনি লাগিছে আৰু। হ'ব দে, তহঁত শুই যা। ইমান হাঁহি হাঁহি কথা পাতিছে যে, একো কি তৰাৰ পোহ।